নমস্কার বন্ধু বান্ধবী সকল, দীপিকা কিচ্ছেনৰ অন্য এটি ভিডিঅ'লৈকে আপোনালোক সকলোকে পুনৰ আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ এখন টেষ্টি ভাজিৰ ৰেচিপি। এই ভাজিখন আপোনালোকে ভাত, ৰুটি নতুবা পৰঠাৰ লগত বনাই পৰিৱেশন কৰিব পাৰিব। একেবাৰে সহজতে হোৱা এই ভাজিখনৰ ৰেচিপিটো চাই যদি আপোনালোকে ভাল পালে তেন্তে ভিডিঅ'টোত এটা লাইক কৰিব, সময় হ'লে কমেণ্ট কৰিব। আৰু যিসকল মোৰ চেনেলত নতুনকৈ আহিছে, এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই, তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি থ'ব, তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যন পাই থাকিব। তেন্তে আহকচোন ভাজিখনৰ ৰেচিপি বনোৱা আৰম্ভ কৰোঁ। ভাজিখন বনাবৰ কাৰণে পনীৰ টুকুৰা টুকুৰ কৰি কাটি ল'ব, ফ্ৰেঞ্চ বিন, গাজৰ, আলু আৰু কেপচিকাম জোখত কাটি ল'ব। কেৰাহী এটা গৰম হ'বলৈ দি তাত সৰিয়হৰ তেল দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'লে তাত মিহিকৈ কাটি লোৱা পনীৰখিনি অলপমান ভাজি ল'ব লাগিব। সোৱাদ অনুসৰি হালধি গুড়িখিনি দি দিব। পনীৰখিনিৰ ৰং সলনি হ'লে পনীৰখিনি উঠাই ৰাখিব। পুনৰ কেৰাহীটোত অলপমান সৰিয়হৰ তেল দি দিব আৰু এতিয়া কাটি লোৱা পিঁয়াজ এফাল দি দিব। পিঁয়াজখিনি দিয়াৰ পিছত অলপ সময় ভাজি ল'ব আৰু তাৰপিছত কাটি লোৱা ফ্ৰেঞ্চ বিন, গাজৰ, আলু আৰু কেপচিকামখিনি দি অলপ লৰাই লৰাই ভাজিব লাগিব। নিমখ আৰু হালধি গুড়ি সোৱাদ অনুসৰি দিব। জিৰা গুড়ি আৰু জলকীয়া গুড়ি, ধনিয়া গুড়ি আধা চামুচকৈ দি ভালকৈ মিহলাই ল'ব। তাৰপিছত ঢাকনিখন লগাই দিব 5 মিনিটৰ কাৰণে। 5 মিনিট পিছত ঢাকনিখন গুচাই ল'ব আৰু ভাজিখন 2 মিনিটমান লৰাই লৰাই ভাজি ল'ব। এতিয়া তাত ভাজি ৰখা পনীৰখিনি দি দিব আৰু পনীৰখিনি দিয়াৰ পিছত সকলোখিনি ভালকৈ মিহলাই ল'ব। পুনৰ ঢাকনিখন লগাই দিব 5 মিনিটৰ কাৰণে, গেছৰ জুই কমত ৰাখিব। 5 মিনিট পিছত ভাজিখন পুনৰ মিহলাই ল'ব, চেক কৰি চাব। আলুখিনি যদি ভালকৈ সিজি উঠে তেতিয়াহ'লে ভাজিখন প্ৰস্তুত হৈ যাব আৰু গেছৰ জুই নুমুৱাই দিব। আৰু নমাই গৰমে গৰমে এই ভাজিখন আপোনালোকে ভাত, ৰুটি, পৰঠা আদিৰ লগত পৰিৱেশন কৰিব পাৰিব। মোৰ এই ভাজিৰ ৰেচিপিটো চাই যদি আপোনালোকে ভাল পালে তেন্তে ভিডিঅ'টোত লাইক কৰিব, সময় হ'লে কমেণ্ট কৰিব। আৰু যিসকল মোৰ চেনেলত নতুনকৈ আহিছে, এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই, তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি থ'ব, তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে পোনপ্ৰথমে পাব। পুনৰ এটি নতুন ভিডিঅ'ৰ সৈতে আপোনালোকৰ ওচৰত উপস্থিত হওক। আজিলৈকে আহিলোঁ, ধন্যবাদ।